নমস্কাৰ বন্ধু-বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ APDCL অফিচ কমফিল এছিষ্টেণ্টৰ কাৰণে ৰিজনিঙৰ ক্ৰেছ কোৰ্ছৰ আজি 7 নম্বৰ খণ্ডটো আপোনালোকৰ কাৰণে লৈ আহিছোঁ ইয়াতে আমি ক্যালেন্ডাৰ ৰিজনিঙৰ ওপৰত ভিত্তি কৰি কনচেপ্টবিলাক আৰু প্ৰশ্ন উত্তৰবিলাক শিকিম আৰু এই সেশনটো আপোনালোকৰ আগন্তুক ৰেলৱে বা SSC সকলো এক্সামৰ কাৰণে কামত আহিব তো সেশনটো আপোনালোকে স্কিপ নকৰাকৈ এফালৰ পৰা মন দি চাই যাব আপোনালোকৰ যথেষ্ট হেল্প হ'ব আৰু ৰিজনিঙৰ ক্যালেন্ডাৰৰ ওপৰত ভিত্তি কৰি এটা নহয় এটা প্ৰশ্ন আপোনালোকে প্ৰত্যেক কম্পিটিটিভ এক্সামত দেখিবলৈ পাব তো নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনালোকৰ অন্তত 5 জন বন্ধু-বান্ধৱীলৈ এই ভিডিওটো শ্বেয়াৰ কৰি দিব আহক আমাৰ ভিডিওটো আৰম্ভ কৰোঁ তো আমি ক্যালেন্ডাৰ বুলি কওঁতে এই বস্তুখিনি প্ৰথমতে জানিব লাগিব আমাৰ বৰ্ষ কেইটা লিপ ইয়াৰ এক নম্বৰতে লিপ ইয়াৰ য'ত আমাৰ এটা দিন বেছি হয় 366 দিন হয় আৰু অৰ্ডিনাৰী ইয়াৰ বা নৰ্মেল ইয়াৰবোৰ কি 365 দিন থাকে য'ত ফেব্ৰুৱাৰী মাহটো মাথো 28 দিনীয়া হয় আৰু এইবোৰৰ ওপৰত ভিত্তি কৰিয়ে বিভিন্ন প্ৰকাৰৰ প্ৰশ্ন আহিব পাৰে তিনি প্ৰকাৰৰ প্ৰশ্ন সাধাৰণতে দেখা যায় দিবস উলিয়াব দিব পাৰে যেনে ফাইন ডে বা ফাইন ডেট বা ডাইৰেক্টলি এটা তাৰিখ দিব এই তাৰিখটো কোন বাৰত পৰে তো হেতু উলিয়াব দিব অথবা ক্যালেন্ডাৰৰ ৰিপিটিশন উলিয়াব দিব এই তিনি ধৰণৰ তাৰ ভিতৰত প্ৰথমতে ফাইন ডে অৰ্থাৎ দিবস উলিওৱাটোৰ ক্ষেত্ৰত আকৌ তাতে পাঁচটা প্ৰকাৰ হ'ব পাৰে তো আমি সেই পাঁচটা প্ৰকাৰৰ প্ৰশ্ন ইয়াতে আলোচনা কৰিম চাওক লিপ ইয়াৰ মানে কি লিপ ইয়াৰ সেইবিলাক বৰ্ষ যিবিলাক বৰ্ষ তো চাওক 366 দিন থাকে আৰু কিদৰে আমি গম পাম এতিয়া এটা বৰ্ষ লিপ ইয়াৰ হয় নে নহয় তো হেতুৰ কাৰণে আমি কি কৰিব লাগে যিকোনো বৰ্ষ এটা ধৰি লওক 2019 চনটো ইয়াক 4 ৰে আমি ভাগ কৰি দিব লাগে লাষ্টৰ কেইটা ভাগ কৰি দিলে হৈ যাব 4 ৰে ভাগ কৰি দিলে যদি সম্পূৰ্ণৰূপে ভাগ যায় কোনো ধৰণৰ ভাগফল নৰয় তেনেহলে হেতু লিপ ইয়াৰ হ'ব কিন্তু 19ক 4 ৰে ভাগ কৰিলে কি হ'ব ইয়াতে ভাগফল ৰব 16 3 ৰব ভাগফল তো এইটো লিপ ইয়াৰ হ'ব নোৱাৰে এইটো এটা নৰ্মেল ইয়াৰ আৰু আপোনালোকে নিশ্চয় জানে এই বৰ্ষটোত মাথো 365 দিন আছে আৰু ফেব্ৰুৱাৰী মাহটো অলৰেডি 28 দিনীয়া হৈ গৈছে তো ইয়াৰ লগতে লিপ ইয়াৰ এতিয়া আমি গম পাম 2016 চনটো এই 16 চনটোক যদি আমি 4 ৰে ভাগ কৰি দিও সম্পূৰ্ণৰূপে ভাগ যাব 4 বাৰ আৰু কোনো ধৰণৰ ভাগফল নৰয় তো এইটো এটা লিপ ইয়াৰ হয় আৰু সেই বৰ্ষটোত 366টা দিন আছিলে 29 দিন আছিলে ফেব্ৰুৱাৰী মাহটো এতিয়া ইয়াতে আহি পৰে অড ডে মানে বিষম বা এক্সট্ৰা দিবস চাওক ইয়াতে আমাৰ সাধাৰণতে কেইটা দিন আছে 7টা সোমবাৰ মঙ্গলবাৰ বুধবাৰ বৃহস্পতিবাৰ শুক্ৰ শনি ৰবি তো এই 7টা দিবস বা দিন বা বাৰ 7টা বাৰ এইকেইটাৰ ওপৰত ভিত্তি কৰি আমি বাৰটো উলিয়াব পাৰো আৰু 366টা দিন যদি আছে তেনেহলে তাতে অড ডে কেইটা হ'ব দুটা হ'ব 7ৰে যদি 366ক ভাগ কৰো দুটা ৰব এক্সট্ৰা আৰু 365 দিন হলে 7ৰে যদি ভাগ কৰি দিও এটা এক্সট্ৰা দিন ৰব অৰ্থাৎ নৰ্মেল বৰ্ষত এটা এক্সট্ৰা দিন ওলাই আৰু লিপ ইয়াৰ বৰ্ষত দুটা এক্সট্ৰা দিন ওলাই তো আমি প্ৰথমতে এটা প্ৰশ্ন চাওঁ তাৰ আগতে মই আপোনালোকক কওঁ যে ইয়াতে আমাৰ প্ৰশ্নবোৰ সাধাৰণতে 1900 চনৰ পৰা 2100 চনলৈকে মেক্সিমাম প্ৰশ্ন হয় তাৰে আগৰ প্ৰশ্ন বা 1200 খ্ৰীষ্টাব্দৰ সময়ৰ প্ৰশ্ন তেনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে সাধাৰণতে দেখিবলৈ নাপাব তো ইয়াতে প্ৰথম প্ৰশ্নটো চাব ইফ 2 মে 2018 ইজ ফ্ৰাইডে 2 মে 2018 তো 2018 হেৰি অনা হৈছে তো শুক্ৰবাৰ যদি হুইচ ডে অফ দা উইক উইল বি অন 18 মে 2018 2 মে যদি 2018 2 মেটো যদি শুক্ৰবাৰ হয় তেনেহলে যেটো 18 মে হেতু মাহৰে সেই বছৰৰে 18 মেটো কি বাৰ হ'ব তো এইটো আমি কি দৰে সমাধান কৰিম তো ইয়াতে বিভিন্ন প্ৰকাৰেৰে কৰিব পাৰো আমি এতিয়া সাধাৰণতে দুটা প্ৰকাৰ চাও ইয়াতে আৰু শৰ্ট ট্ৰিকৰ কথা আহি নপৰে তথাপি আমি যিমানখিনি পাৰো শৰ্ট ট্ৰিকো আলোচনা কৰিম চাওক ইয়াতে কি হৈছে প্ৰথমটো প্ৰকাৰত আমি কি কৰিম 2 মে এটো কি বাৰ শুক্ৰবাৰ ফ্ৰাইডে এফৰে লিখি থৈ দিছো তাৰ পাছত কি হ'ব 7টা দিন পিছত আকৌ শুক্ৰবাৰ আহিব মানে শনি ৰবি সোম মঙ্গল বুধ বৃহস্পতি শুক্ৰ মানে 7টা দিন যদি যোগ কৰিও আমি তাৰ পিছত আকৌ শুক্ৰবাৰ পাম 2 হাতে 9 তাৰ মানে 9 মেটো আকৌ শুক্ৰবাৰ হৈ পৰিব আকৌ 7টা দিন যোগ দিম আকৌ 7টা দিন যোগ দিলে কি হ'ব 16 মেটো আকৌ শুক্ৰবাৰ হৈ পৰিব তাৰ পাছত কি আমাক উলিয়াব দিছে 18 মে 16 পিছত কেইটা দিন আছে দুটা দিন আছে 17 আৰু 18 শুক্ৰবাৰ 16 মে শুক্ৰবাৰ 17 মে কি বাৰ হ'ব শনিবাৰ আৰু 18 মেটো কি হ'ব ৰবিবাৰ আমাৰ অপচনটো হ'ব অপচন নম্বৰ সি সানডে অৰ্থাৎ 18 মেটো ৰবিবাৰ হ'ব ইয়াতে এতিয়া আমি অন্য এটি প্ৰকাৰে কৰিব পাৰো চাওক 18 মেটো কি বাৰ আমাক হেতু উলিয়াব দিছে প্ৰথমতে কি দিছে 2 মেটো দিছে আমাক 2 মেটো কি বাৰ শুক্ৰবাৰ আমি
দুটা দিন বিয়োগ কৰি দিওঁ 18 পৰা কাৰণ 1 আৰু 2 তাৰিখ ইতিমধ্যে গ'ল 2 তাৰিখৰ পৰা 18 তাৰিখলৈকে মাজত কেইটা দিন আছে 2 3 4 এনেকৈ হিচাপ কৰিব লাগিব 18 পৰা 2 গ'লে 16 দিন 16টা দিন আছে তাৰ মানে 2 তাৰিখৰ পিছত 16টা দিন আহিছে আৰু তাৰ পাছত 18 মে হৈছে এতিয়া 16টা দিনক আমি 7ৰে ভাগ কৰি দিওঁ 7ৰে ভাগ কৰি দিলে কেইবাৰ যাব 14 হ'ব এই 14টা দিন যাব আৰু দুটা এক্সট্ৰা দিন ৰ'ব তাৰ মানে কি ধৰিব পাৰিছেনে 16ত 7 এবাৰ গ'ল আৰু এবাৰ গ'ল দুবাৰ ভাগ হল 16 তাৰ পাছত এক্সট্ৰা দুটা দিন ৰল তাৰ মানে এই দুটা যে ভাগফল ৰৈছে এইটো এক্সট্ৰা দিন দুটা এক্সট্ৰা দিন ৰৈছে তাৰ মানে কি তাৰ মানে যেটো 2 মে শুক্ৰবাৰ আছিল তো নেক্সট যেটো 18 মে হ'ব এই শুক্ৰবাৰৰ লগত আমি দুটা দিন যোগ দিম শনি ৰবি এক্সট্ৰা দিন যেটা ৰৈছে সেইটা বাৰ আগুৱাই যাব তো অপচন নম্বৰ সি টোই হয় ইয়াৰ শুদ্ধ উত্তৰ যদি বুজাত অসুবিধা হৈছে ভিডিওটো আকৌ অকনমান হিফালে লৈ গৈ চাব আৰু নেক্সট প্ৰশ্নটো চাওক লাহে লাহে আপোনালোকৰ কনসেপ্টবোৰ ক্লিয়াৰ হৈ যাব তো এইবাৰ প্ৰশ্নটো চাব if 6 February 1997 is a Thursday which day of the week will be on 26 February 1997 হেই একেটা বৰ্ষৰে একেটা মাহৰে দিয়া হৈছে ইয়াতে লাহে লাহে আমি বেলেগ মাহ হলে কি দৰে কৰিম বা বেলেগ বৰ্ষ হলে কি দৰে কৰিম বা ৰিভাৰ্স আগৰ বৰ্ষ 97 চনটো দিয়া আছে 96 চনৰ উলিয়াব দিলে কি কৰিম হেইবোৰো শিকিম তো ইয়াতে চাওক 6 ফেব্ৰুৱাৰী 1997 এই তাৰিখটো কি আছিল বৃহস্পতিবাৰ এটাকে 26 ফেব্ৰুৱাৰী দিনটো কি হ'ব হেই বৰ্ষৰে হেই মাহৰে তো এই ক্ষেত্ৰত আমাৰ সুবিধা হয় এটা মাহৰে দিলে যথেষ্ট সুবিধা প্ৰথমতে আমাক কি দিছে ইয়াতে দিছে 6 ফেব্ৰুৱাৰীটো কি বাৰ বৃহস্পতিবাৰ থাৰ্সডে তাৰ পাছত কেইটা দিন গৈছে 26 লৈকে যাব লাগিব আমি তাৰ মানে 6 লগত 7টা দিন যোগ দিলে আকৌ বৃহস্পতিবাৰ আহিব তাৰ পাছত আকৌ 7টা দিন যোগ দিলে বৃহস্পতিবাৰ আহিব আকৌ 7টা দিন যোগ দিলে বৃহস্পতিবাৰ আহিব তো এনেকৈ তিনিটা 7 যোগ দিওতে কি হ'ব ইয়াতে 27 তাৰিখ আহি যাব 27 ফেব্ৰুৱাৰীটো আমি পাম বৃহস্পতিবাৰ কিন্তু আমাক উলিয়াব দিছে কি 26 ফেব্ৰুৱাৰী 27 ফেব্ৰুৱাৰী এটা দিন আগতে ৰৈছে মানে এই থাৰ্সডেৰ পৰা আমি 27 তাৰিখৰ পৰা এক বিয়োগ কৰি দিলে কি হ'ব 26 ফেব্ৰুৱাৰী আৰু এই ফেব্ৰুৱাৰীটো বৃহস্পতিবাৰৰ পৰা এক বিয়োগ কৰি দিলে কি হ'ব ওয়েডনেসডে অৰ্থাৎ 26 ফেব্ৰুৱাৰী 1997 এই তাৰিখটো এই ওয়েডনেসডে বুধবাৰ অপচন নম্বৰ সি টো ইয়াৰ শুদ্ধ উত্তৰ একেটা কথা যদি আমি 2 নম্বৰ ট্ৰিকটোৰে কৰো মানে কি 26 ফেব্ৰুৱাৰী অলৰেডি কেইটা দিন গৈছে 6 ফেব্ৰুৱাৰী দিনটোলৈকে 6টা দিন 6 বিয়োগ কৰি দিলো কেইটা দিন ৰল 20টা দিন ৰৈছে 20ক আমি 7ৰে ভাগ কৰি দিলো 7ৰে ভাগ কৰাৰ কাৰণটোই হৈছে যেহেতু 7টা বাৰ থাকে সোম মঙ্গল বুধ বৃহস্পতি এনেকৈ তো এনেকৈ 7টা ভাগ কৰি দিলে বাৰে বাৰে ৰিপিট হ'ব সোমবাৰটো আজি আহিলে আকৌ 7টা দিন পিছত সোমবাৰ আহিব তো সেই কাৰণে 7ৰে ভাগ কৰি দিয়া হৈছে তো 20ক 7ৰে ভাগ কৰি দিলে কেইবাৰ যাব ইয়াতে এই 7 দুগুণ 14 এক্সট্ৰা কেইটা দিন ৰব 6টা দিন তাৰ মানে আমি এই যেটো বৃহস্পতিবাৰ আছে ইয়াৰ লগত 6টা দিন যোগ দিলে যেটো পাম হেতু হ'ব আনসাৰ বৃহস্পতিৰ লগত 6টা দিন যোগ দিলে কি হ'ব শুক্ৰ শনি ৰবি সোম মঙ্গল বুধ অপচন নম্বৰ সি ওয়েডনেসডে ইয়াৰ শুদ্ধ উত্তৰ আমি এবাৰ অন্য এটি প্ৰশ্ন চাও যেটো প্ৰশ্নত মাহটো হলনি হৈছে 31 মাৰ্চ 2002 এই দিবসটো আছিল ৰবিবাৰ এটাকে 10 আগষ্ট 2002 এইটো কি বাৰ হ'ব হেতু উলিয়াব দিছে আমাক তো ইয়াতে চাওক আমাক প্ৰথমতে দিছে 31 মাৰ্চ মানে কি 31 মাৰ্চ দিয়ে মানে মাৰ্চ মাহত আৰু এক্সট্ৰা দিন ইয়াতে নাথাকে তো এক্সট্ৰা দিন নাথাকে তো 0 এক্সট্ৰা ডে এক্সট্ৰা বুলি ইয়াতে লিখি থলো এপ্ৰিল মাহটো দিলে এপ্ৰিল কেই দিনিয়া বাৰু এপ্ৰিল মাহটো 30 দিনিয়া তো 30ক 7ৰে ভাগ কৰি দিলে কি হ'ব 28 কেইটা এক্সট্ৰা দিন ৰব দুটা দিন 2 ডে এক্সট্ৰা তাৰ পাছত আহিলে মে মাহটো কেই দিনিয়া 31 দিনিয়া 31ক 7ৰে ভাগ কৰিলে কিমান হ'ব 28 আৰু কেইটা দিন এক্সট্ৰা ৰব তিনিটা দিন এক্সট্ৰা ৰব তো এই এক্সট্ৰা দিনবোৰ কি কাৰণ লৈছো এটো আপোনালোকে এতিয়া বুজি পাব তাৰ পাছত আহিব জুন মাহটো 30 দিনিয়া ইয়াতে 30 দিনিয়া মানে দুটা এক্সট্ৰা দিন ৰব জুলাই মাহ আহিল জুলাই মাহটো 31 দিনিয়া মাহ মানে তিনিটা দিন এক্সট্ৰা ৰব আৰু আহিল আগষ্ট মাহটো আমি গোটেইখিনি ধৰিব নালাগে কাৰণ 10 আগষ্টলৈকেহে ধৰিব দিছে মানে কেইটা দিন ধৰিব লাগিব 10টা দিন ধৰিব লাগিব আগষ্ট মাহৰ 10ক 7ৰে ভাগ কৰি দিলে কেইবাৰ যাব একবাৰ যাব 7 আৰু এক্সট্ৰা দিন কেইটা ৰব তিনিটা এতিয়া আমি এই যিকেইটা এক্সট্ৰা দিন ৰৈছে সেই কেইটা যোগ কৰিব লাগিব প্ৰথমতে 0 এটো প্ৰয়োজন নাই 2 2 এ 3 5 5 এ 2 7 7 এ 3 10 এই 10 এ 3 কিমান 13 তো এইখিনি কাটি দিছো এটা 13টা এক্সট্ৰা দিন আছে আকৌ ইয়া 7ৰে ভাগ কৰিলে কি হ'ব 7 একবাৰ যাব আৰু কেইটা এক্সট্ৰা দিন ৰব 6টা তাৰ মানে এই যে সানডেটো আছে ইয়াৰ লগত 6টা দিন যোগ কৰি দিলে আমাৰ উত্তৰটো ওলাই যাব মনডে টিউজডে ওয়েডনেসডে থাৰ্সডে ফ্ৰাইডে স্যাটাৰডে অপচন নম্বৰ ডি টু ইয়াৰ শুদ্ধ উত্তৰ অৰ্থাৎ যেটো 10 আগষ্ট 2002 এই তাৰিখটো শনিবাৰ হ'ব ঠিক তেনেকৈ অন্য এটি প্ৰশ্ন
এই মাহটো সলনি হৈছে ইয়াৰ পিছত আমি বছৰ সলনি কৰিম বছৰ সলনি কৰে কি কৰিলে কি দৰে সমাধান কৰিব লাগে হেতু শিকিম তো মাহ সলনি কৰিলে মেইনলি আমি এইখিনি ব্যৱহাৰ কৰো এইটো একে নিচিনাই হ'ব তো ইয়াতে চাওক 5 জানুৱাৰী 2012 তাৰিখটো আছিলে বৃহস্পতিবাৰ থাৰ্সডে এটাকে 8 এপ্ৰিল 2012 এই তাৰিখটো কি হ'ব তো ইয়াতে চাওক জানুৱাৰী 5 জানুৱাৰীৰ পৰা আমি হিচাপ কৰিব লাগিব মানে কি 5 জানুৱাৰীৰ পৰা হিচাপ কৰিব লাগিব জানুৱাৰী মাহটো কেইদিনা 31 দিনে 31ৰ পৰা 5 দিন গুচি গ'ল গুচি যাওঁতে কেইটা দিন ৰল 26টা দিন তাৰ মানে জানুৱাৰী মাহত কেইটা দিন আছে 26টা দিন 26ক 7ৰে ভাগ কৰিলে কি হ'ব কেইটা এক্সট্ৰা দিন ৰব 26ক 7ৰে ভাগ কৰিলে 7 কেইবাৰ যাব 7 3 গুণ 21 22 23 24 25 26 5টা এক্সট্ৰা দিন ৰব 5 দিন এক্সট্ৰা ফেব্ৰুৱাৰী মাহ আহিলে ফেব্ৰুৱাৰী মাহটো 2012 চনটো কি লিপ ইয়াৰ বৰ্ষ হয় মানে ফেব্ৰুৱাৰী মাহটো কি হ'ব 29 দিনীয়া মই লিপ ইয়াৰটো কেনেকৈ উলিয়াই আপোনালোকক কৈছোৱে অলৰেডি 4ৰে ভাগ কৰি দিব লাগে লাষ্টৰটো যদি সম্পূৰ্ণৰূপে ভাগ যায় তেনেহলে হেতু লিপ ইয়াৰ তো 29 দিনীয়া আৰু ফেব্ৰুৱাৰী মাহ 29 দিনীয়া হলে কি হ'ব এটা দিন এক্সট্ৰা ৰব 7 4 গুণ 28 একে 29 এটা দিন এক্সট্ৰা মাৰ্চ মাহ আহিল তাৰ মাছত মাৰ্চ মাহটো কেইদিনা 31 দিনীয়া 31 ইয়াতে কেইটা দিন ৰব এক্সট্ৰা 3টা দিন এক্সট্ৰা তাৰ পাছত আহিল এপ্ৰিল মাহটো গোটেই ধৰাৰ প্ৰয়োজন নাই কাৰণ 8 এপ্ৰিললৈকেহে আমি উলিয়াব লাগে 8টা দিন আছে এক্সট্ৰা কেইটা দিন হ'ব 7ৰে ভাগ কৰিলে এবাৰ 7 হ'ব আৰু এটা দিন এক্সট্ৰা দিন এতিয়া কেইটা হ'ল 5 1 6 6 3 9 1 10 10টা এক্সট্ৰা দিন হ'ল এইখিনিলৈকে 5 জানুৱাৰীৰ পৰা 8 এপ্ৰিললৈকে 10টা এক্সট্ৰা দিন ৰব তো এই 10ক এতিয়া আকৌ 7ৰে ভাগ কৰিলে কি হ'ব এবাৰ যাব আৰু 3টা দিন এক্সট্ৰা ৰব তাৰ মানে আমি এই যে 5 জানুৱাৰীটো বৃহস্পতিবাৰ তাৰ লগত 3টা দিন যোগ কৰি দিলে সেই বাৰটো পাম আমি 8 এপ্ৰিলৰ হেৰিটো বৃহস্পতি শুক্ৰ শনি ৰবি তাৰ মানে অপচন নম্বৰ বি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ সানডে হ'ব এইটো 8 এপ্ৰিল 2012 তাৰিখটো তো এবাৰ আমি অন্য এটি প্ৰশ্ন চাও এইটো প্ৰশ্নত অকণমান আপোনালোকে গুৰুত্ব দিব আৰু ইয়াতে কি হৈছে আমাৰ মাহটো সলনি হৈছে বুলি ক'ব পাৰো কিন্তু বছৰটো সলনি হলে আমি ইয়াতে অন্য ধৰণৰ ট্ৰিক ব্যৱহাৰ কৰিব লাগিব তো মাহ সলনি কৰাৰ ক্ষেত্ৰত তেনেকুৱা হ'ল তো এতিয়া 20 জানুৱাৰী 2014 ৰ তাৰিখটো আছিল মনডে অৰ্থাৎ সোমবাৰ এতেকে এই 20 জানুৱাৰী 2017 তাৰিখটো কি বাৰ হ'ব গৈ চাওক প্ৰায় 3টা বছৰ জপিয়াই গৈছে 3টা বছৰ জপিয়াই গলে আমি কি দৰে কৰিম যথেষ্ট ইজি প্ৰশ্ন আপোনালোকে প্ৰথমতে মই কৈছো অড ডে মেইনলি অড ডে বা এক্সট্ৰা দিনগিলাকৰ জৰিয়তে আমি এইবোৰ সমাধান কৰিব লাগিব তো ইয়াতে প্ৰথমতে আমি চাও 2014 চনটো কি এটা নৰ্মেল ইয়াৰ হয় না নহয় লিপ ইয়াৰ নহয় এটো কাৰণ 365 দিনীয়া এই 4ৰে ভাগ কৰিলে সম্পূৰ্ণৰূপে ভাগ না যায় তো ইয়াতে নৰ্মেল ইয়াৰ মানে এক্সট্ৰা দিন কেইটা থাকে এটা দিন এক্সট্ৰা থাকে 365 7ৰে ভাগ কৰিলে সম্পূৰ্ণৰূপে যোৱাৰ পিছত এটা দিন এক্সট্ৰা ৰয় তাৰ পাছত আমি 2015 চনটো চাব লাগিব 2015 চনটো কি নৰ্মেল ইয়াৰে হয় মানে কি এটা দিন এক্সট্ৰা থাকে নৰ্মেল ইয়াৰত তাৰ পাছত আহিলে 2016 টো কিন্তু লিপ ইয়াৰ হয় লিপ ইয়াৰ হলে দুটা এক্সট্ৰা দিন হয় কাৰণ 366 দিনীয়া হয় তাৰ পাছত 2017 চনটো নন লিপ ইয়াৰ বা নৰ্মেল ইয়াৰ কিন্তু এটা কথা যিকোনো বৰ্ষত যদি ফেব্ৰুৱাৰী মাহটো অন্তৰ্ভুক্ত নহয় মানে 20 জানুৱাৰীলৈকে উলিয়াব দিছে আমাক ফেব্ৰুৱাৰী মাহলৈকে যাবই দিয়া নাই বা কেতিয়াবা কি হয় এই মাৰ্চ মাহৰ পৰা এই নেক্সট বছৰটোৰ জানুৱাৰী মাহলৈকে যদি দিয়ে ফেব্ৰুৱাৰী মাহটো যদি অন্তৰ্ভুক্ত নহয় তেনেহলে কোনো ধৰণৰ এক্সট্ৰা দিন নাথাকে যেহেতু জানুৱাৰী মাহতে হেৰি হৈছে হেগ হৈছে 20 তাৰিখলৈকে উলিয়াব দিছে তো ইয়াতে আমি 2017 চনত কোনো ধৰণৰ এক্সট্ৰা দিন আমি ধৰিব নালাগিব এতিয়া চাওক এতিয়া এক্সট্ৰা দিন কেইটা হৈছে 1 1 2 4টা এটা কাৰণতে আমি মাহৰ হিচাপ কৰিব নালাগিল কাৰণ একে তাৰিখ একে মাহ কিন্তু যদি মাহটো বেলেগ হল হয় তেনেহলে আমি অন্য এটি হিচাপ কৰিব লাগিলহেতেন তো এতিয়া এক্সট্ৰা দিন কেইটা আছে 4টা এক্সট্ৰা দিন ওলাল 20 জানুৱাৰী হেতুকে আমি মাহৰ বা তাৰিখৰ ক্ষেত্ৰত সলনি কৰাৰ প্ৰয়োজন নাই নেক্সট প্ৰশ্নটোত হেতু আমি আলোচনা কৰিম মাহ সলনি হলে তাৰিখ সলনি হলেও কি দৰে কৰিব লাগে তো 4টা দিন এক্সট্ৰা মানে কি মনডে আজিলে 20 জানুৱাৰী 2014 মনডেৰ লগত 4টা দিন যোগ দিম টিউজডে ওয়েডনেসডে থাৰ্সডে ফ্ৰাইডে অপচন নম্বৰ কি হ'ব অপচন নম্বৰ ডি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ মানে 20 জানুৱাৰী 2017 তাৰিখটো ফ্ৰাইডে হ'ব তো আজিৰ সেশনটোত আমি এইখিনি আলোচনা কৰিলো আপোনালোকে বৰ দীঘল সেশন হলে বোৰিং পাব পাৰে তো 8 নম্বৰ খণ্ডটোত আমি অন্য কিছুমান প্ৰশ্ন উত্তৰ আলোচনা কৰিম লগতে ক্যালেন্ডাৰ ৰিপিটিশন ট্ৰিকবোৰ আমি শিকিম আৰু যেটো ডাইৰেক্টলি এটা তাৰিখ দি দিব খুলিবা দিব পাৰে তো তেনেকুৱা ধৰণৰ ক্ষেত্ৰত আমি কিছুমান কোড ব্যৱহাৰ কৰিব লাগিব সেই সেশনটো আপোনালোকে 9 নম্বৰ খণ্ডত পাব আৰু নিশ্চয় আপোনালোকে এই ভিডিওটোৰ লাইকৰ টাৰ্গেটটো ফুলফিল কৰি দিব 500টা লাইক মই আপোনালোকৰ পৰা আশা কৰিছো আৰু আপোনালোকে নিশ্চয় আপোনালোকৰ বন্ধু বান্ধৱীবিলাকলৈ এই ভিডিওটো শেয়াৰ কৰিব তো এই সেশনটো ইমানখিনি ধন্যবাদ